গুটি দুটা চিঙি মই কুকুৰক খুৱাম আমাৰ ঘৰত 5টা কুকুৰ আছে रुको जरा सबर करो अरे कहना क्या चाहते हो তোৰ গুটি দুটা চিঙি মই কুকুৰক খুৱাম আমাৰ ঘৰত 5টা কুকুৰ আছে হেল্ল' গাইজ মই পূৰ্বালী গগৈ মই দুখামান কথা ক'বলৈ আহিলোঁ আজি টপিকটো বেলেগৰ ওপৰত হেল্ল' গাইজ মই পূৰ্বালী গগৈ আৰু মই দুটামান টপিক লৈ তোমালোকৰ মাজত আৰু টপিকটো আজি অকণমান বেলেগ বন্ধুসকল কি বেলেগ টপিক লৈ আহিছে আশা আমি চাই লওঁ মানে কথা কৈ কৈ গালি পাৰি পাৰি মোৰ মানে মাথাটো নষ্ট হৈ গৈছে আজি মইনা কথা কৈ কৈ তুমি মানে একেবাৰে ভাগৰি পৰিছা আৰু গালি পাৰি পাৰিতো ক'বলগীয়া নাই মইনা তুমি ইমান গালি কাকনো পাৰিছা नागिन निकाली मुन्ना पे डोला लगला ই মানে বকাচোদাই ভাবে কি নিজকে হা বন্ধুসকল মই মানে বুজিব পৰা নাই এইজনী ছোৱালী সঁচাকৈ আমাৰ অসমৰ নে অসমৰ বাহিৰৰ পৰা আহিছে সুদূৰ ভাইটোৱে ভাবে কি নিজকে হা বন্ধুসকল মানে কি ক'ব ধৰিছে অসমীয়া ছোৱালী হৈ ইমান বেয়া শব্দ নিজৰ হাত মাৰোতে বাথৰুমত দিন গৈছে আৰু লোকৰ কথা ক'বলৈ আহে অভিজ্ঞতা আছে আৰু এইটো কেনেকুৱাভাৱে কৰে সেইটোতো ক'বলগীয়া নাই মানে মইনা নিজেই কৈছে নিজৰ হাত মাৰোতে বাথৰুমত দিন গৈছে আৰু লোকৰ কথা ক'বলৈ আহে एहे रहा नहीं जाता तड़प ही ऐसी है ना नहीं सुके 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 झूठ बोल रहा है হা হা আজি মোৰ মুখত বেয়া কথা ওলাব বন্ধুসকল তোমালোকে চাইছানে মানে মইনাই কৈছে যে আজি মোৰ মুখত বেয়া কথা ওলাব কাৰণ মই আজি এইটো কৰিব পৰা নাই বন্ধুসকল তোমালোকেই ভাবি চোৱা ছোৱালী মানুহ হৈ এইটো কেনেকুৱাভাৱে কৰিব তোমালোকে ভাবি চোৱা समझ रहे हो তই কাৰ লেলাৱতি খোৱা কথা কৈছ দাদাই কাৰ লেলাৱতি খালে বন্ধুসকল মানে কি ক'ব ধৰিছে চাই চাই তোমালোকে মাজত আকৌ দাদাক সোমাই দিলে বন্ধুসকল দাদা মানে কোন তোৰ চকুৰ আগত খাইছিলে নেকি লেলাৱতি বন্ধুসকল অসমীয়া ছোৱালী হৈ ইমান অশ্লীল মানে ভাষা কৈ আছে ক'বলগীয়া নাই তইহে এই হোটেলৰ ৰুম বুক কৰি কৰি লেলাৱতি খাই ফুৰ চাগে বন্ধুসকল ৰুমৰ পৰা আৰম্ভ কৰি মানে হোটেল ৰুমৰ কথা কৈছোঁ বন্ধুসকল হোটেল ৰুমত মানুহে কি কৰে নকৰে মই নাজানো তোমালোকে কি জানা মোক কোৱা হোটেলৰ পৰা আৰম্ভ কৰি মানে হাতখনলৈকে মানে মই নাই ভালদৰেই বুজি পায় क्या सीन है भाई मज़ा आया और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ কি চিঙি দিব লাগিব বুলি কৈছিলি বন্ধুসকল তোমালোকে চাইছানে এতিয়া আকৌ টপিকটো বেলেগ হৈ গ'ল মানে কি ক'ব ধৰিছে তোৰ গুটি দুটা চিঙি মই কুকুৰক খুৱাম আমাৰ ঘৰত 5টা কুকুৰ আছে বন্ধুসকল তোমালোকে চাইছানে মানে মইনাই কৈছে গুটি দুটা চিঙি কুকুৰক দি দিম আমাৰ ঘৰত 5টা কুকুৰ আছে বন্ধুসকল তোমালোকে অকণমান মানে ছেফ চাইড হৈ থাকিবা কাৰণ কাৰ গুটি ক'ত ছিঙি দিয়ে মইনাই ক'বলগীয়াই নাই এই তোৰ গুটি দুটা চিঙি কুকুৰক খুৱাম মোক বন্ধুসকল তোমালোকে চাইছানে তোমালোকৰ কথা কোৱা নাই মোৰ বোলে গুটি দুটা চিঙি কুকুৰক খুৱাই দিব বন্ধুসকল মই কিন্তু আজিৰ পৰা সেইটো ৱেষ্টাৰ্ণৰ হাফ পেণ্টটো যে সেইখন পিন্ধি মানে অকণমান ছেফত ৰাখিম চালা সুদূৰ ভাই বকাচোদা চালা বন্ধুসকল তোমালোকে চাইছানে যে এজনী অসমীয়া ছোৱালী হৈ ইমান বেয়া বা ইমান লেতেৰা গালি কি কম বন্ধুসকল এজনী ছোৱালী কি কৰিব লাগে তোমালোকে প্লিজ কমেণ্ট এটা কৰি মোক জনোৱা তই চাগে চেলেকি ফুৰ বন্ধুসকল ছোৱালীৰ মানে অভিজ্ঞতাটো বহুত বেছি আৰু সকলোবিলাকেই জানে মানে ইয়াৰ পৰা আৰম্ভ কৰি গুটি ছিঙি দিয়া বা চেলেকা বন্ধুসকল তেওঁৰ অভিজ্ঞতাটো মানে বহুত বেছি হে তই লেলাৱতি ন তই বেলেগে চেলেক চাগে তাতকৈ বেয়া বস্তু চেলেক নকওঁ আৰু সেইবিলাকৰ বন্ধুসকল তোমালোকে চাইছানে মানে আমাৰ সেইটো জিএছবি যে জেচিবিয়ে মানে মইনাক বহু কথাই শিকালে বুজি পাইছে নহয় কি চেলেকে মাইনা আৰু অকণমান ভালকৈ বুজাই দিয়া কাৰণ তেতিয়াহে বুজি পাম তুমি চেলেকা মানে কৈছা মানে কি চেলেকে অকণমান ভালদৰে বুজাই কোৱা না চালা বকাচোদা বন্ধুসকল তোমালোকে চাইছানে আমি বোলে বোকাচোদা আৰু আমি বোলে একোৱে বুজি নাপাওঁ মইনাই মানে লাহে লাহে মানে শিক্ষাটো অৰ্জন কৰি আছে আৰু লাহে লাহে তোমাক বা আমাক কৈ শিকোৱাব
বন্ধুসকল তোমালোকে চাই থাকা তেতিয়াই গম পাই যাবা আজি এই ভদ্ৰ ছোৱালীজনী তোৰ নিচিনা এটা কাৰণে বেয়া মাত মাতিবলগীয়া হৈছে গম পাইছ বন্ধুসকল তোমালোকে চাইছানে সঁচাকে মানে এইজনী ছোৱালী মেণ্টেল বুলি ক'ব লাগিব কাৰণ বন্ধুসকল মানে হঠাৎ তেওঁ টপিকটো চেঞ্জ কৰি দিছে এতিয়া আকৌ কৈছে এজনী ছোৱালী বুলি ভদ্ৰ বন্ধুসকল তোমালোকে কোৱা এজনী ভদ্ৰ ছোৱালীয়ে এনেকুৱা অশ্লীল ভাষা কোনোবাই ক'ব নেকি বন্ধুসকল আসলতে হি ভদ্ৰৰ নামত কলংকহে মানে কি কম বন্ধুসকল গম পাইছাই ক'বলগীয়া নাই এজনী ছোৱালীক আৰু কিমান মানুহে অসমত লাজ দি আছে কিন্তু তেওঁ লাজ লোৱা নাই সুদূৰ ভাই বকাচোদা বন্ধুসকল তোমালোকে চাইছানে মানে অকমান আগতে কৈছে তেওঁ বোলে এজনী ভদ্ৰ ছোৱালী আৰু তোমালোকে চাইছা এতিয়া আকৌ কৈছে সুদূৰ ভাই বোকাচোদা বন্ধুসকল সুদূৰ ভাই বোকাচোদাৰ মিনিংটো কি তোমালোকেতো গম পাইছাই যা ঘৈণী আৰু হেৰিখনত সোমাই থাকগে বন্ধুসকল শুনিছানে এজনী ভদ্ৰ ছোৱালীয়ে এনেকুৱা কথা ক'ব নেকি বন্ধুসকল নিজৰ লাজ লাগি যায় মানে এনেকুৱা কথা শুনিলে চালা কুকুৰ বন্ধুসকল তোমালোকে চাইছানে যে এজন ছোৱালীৰ কাৰণে মানে অসমখনেই নষ্ট হ'ব ধৰিছে বন্ধুসকল অসমৰ ৰাইজে মানে কি কৰে এজনী ছোৱালীক মানে কিবা এটা কৰিব লাগে আৰু কি কৰিব লাগে আপোনালোকে বিবেচনা কৰি আপোনালোকেই কৰক সুদূৰ ভাই বন্ধুসকল চাইছানে কিমান অশ্লীল ভাষা মানে কৈ আছে তোৰ গণ্ডগোল আছে যেন পাইছ বন্ধুসকল তোমালোকে চাইছানে যে মোক কৈছে মোৰ বোলে গণ্ডগোল আছে বন্ধুসকল সবফালেই ঠিক আছে মোৰতো কোনো গণ্ডগোল নহয় মানে সি আকৌ কৈছে মোৰ বোলে কিবা গণ্ডগোল আছে আলে বালে যেতিয়া ছোৱালীবোৰক টানি আন আলে বালে মানে ছোৱালীবিলাকক টানি আনো বন্ধুসকল মই মানে বুজা নাই মানে কি ক'ব ধৰিছে বন্ধুসকল সঁচাকে মেণ্টেল নে এনেকুৱা ফেমাছ হোৱাৰ কাৰণে কৰি আছে মই কিন্তু বুজা নাই তোমালোকে কি বুজিছা কি মানে হে তই গে নেকি হিজিৰা নেকি ঐ পূৰ্বালী গগৈ শুন এতিয়া মানে অকমান বেছি হৈছে ইয়াতকে আৰু আগলৈকে নাযাবি কাৰণ হিজৰা নে কি তই মানুহৰ ওচৰত আহিলেই গম পাই যাবি তোৰ হয়তো অভিজ্ঞতা বহুত আছে কিন্তু আমি গাঁৱত থাকিলে আমাৰো কিবা এখন আছে বন্ধুসকল কি কম মানে ছোৱালীজনীয়ে মানে এতিয়া অকমান বেছিকেই কৈ আছে দুটা চৰ লগাম নহয় একদম বহা জেগাতে বহি থাকিবি বন্ধুসকল তোমালোকে চাইছানে এতিয়া মানে মই উচিত সঁচা কথাটো কৈ দিলোঁ যে সেইকাৰণে মানে অকণমান বেয়া লাগিছে সেইকাৰণেই কৈ আছে তোক যদি পাওঁ দুটা চৰ মাৰি দিম বন্ধুসকল তেওঁ যদি মোক চৰ মাৰিবলৈ আহে মই বা তুমি কি তাত বহি থাকিম বা হাতখন লৈ বহি থাকিম নেকি আমিওতো কিবা এখন কৰিম যাব সুদূৰ ভাই চুট মাৰানি চালা হাত চালা হাত তই হাত বন্ধুসকল চাইছানে আকৌ আমাকেই ধম দি আছে হাত বুলি তই হাত তই কেলে আমাক দম দিছ তই ইমান অশ্লীল ভাষা কৈছ আকৌ তই মানুহক দম দি আছ বন্ধুসকল এইজনী ছোৱালীক মানে দিব লাগে কি দিব লাগে তোমালোকে ভাবি চিন্তি কৰি দি দিবা মই এইটো ক'বলগীয়া নাযাওঁ বন্ধুসকল এটা কথা ভিডিঅ'টো চাই তোমালোকে কেনে পাইছা নাজানো যদি ভাল লাগিছে ভিডিঅ'খনত লাইক কৰা কমেণ্ট কৰা শ্বেয়াৰ কৰা আৰু কোনোবাই যদি নতুনকৈ মোৰ ভিডিঅ' চাই আছে চেনেলখন ছাবস্ক্ৰাইব কৰা আৰু বেল আইকনখন টিপি দিয়া আৰু বন্ধুসকল এটা কথা ভিডিঅ'টো বেছিকৈ শ্বেয়াৰ কৰা যাতে আৰু বহুত মানুহে গম পায় বন্ধুসকল আজিলৈ ইমানটো সমাপ্ত কৰিছোঁ অসমবাসীলৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চৌজয় আই অসম